স্বাগতম জানাইছো মোৰ দ্বিতীয়টো ইউটিউব চেনেল ট্ৰেভেল জিন্দিগী লৈ। আৰু চাবলৈ লৈছো গোলাঘাট। থাম্বনেইলখন দেখি হয়তো আপোনালোকে গমেই পাইছে যে মই ক'লৈ গৈ আছো। আমাৰ সকলোৰে মৰমৰ অসম গৌৰৱ, ভাৰত গৌৰৱ, নৰ্থ ইষ্টৰ গৌৰৱ লাভলীনাৰ ঘৰলৈ গৈ আছো। আৰু লাভলীনা কোনটো অঞ্চলৰ পৰা গৈ আছে? টকিঅ'ত, জাপানৰ টকিঅ'ত গৈ অলিম্পিক খেলি আছে। ইমান এটা দেশৰ কাৰণে সুনাম কঢ়িয়াই লৈ আহিছে, সেইটো দেখুৱাবলৈ চেষ্টা কৰিম। আৰু ৰুমৰ পৰা ওলাই আহিলোঁ, কাৰণ এতিয়া মই ৰুমৰ পৰা ওলাই আহি বাছ ষ্টেণ্ডলৈকে মই ৰিক্সাত যাব লাগিব, আৰু সেইখন ৰিক্সা আহিছে। আৰু ৰুমৰ পৰা ওলাই আহিলোঁ, কৈছে যিহেতু ৰুমৰ পৰা মেইন ৰাস্তালৈ মই ৰিক্সাত যাব লাগে, গতিকে এতিয়া ৰিক্সা কি হয়তো ভিডিঅ' হৈ আছে ন? হাই কোৱা, হাই কোৱা, হাই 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 গতি কোৱা। আৰু আমি গৈ আছোঁ, ই মোৰ লগত নাযায় বাৰু, ৰিক্সাতে আছিলে, এনে উঠি ল'লে আৰু ভাল লাগিলে, এনে গৈ আছোঁ। হেই বা গাড়ী চলাই দিছা, ৰিক্সাৰ পৰা এতিয়া বাছত উঠিছোঁ। আৰু গুৱাহাটীখন এতিয়া গোটেই লাভলীনা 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 হৈ আছে, খুব সুন্দৰ হৈ আছে। মই জুম কৰি দেখুৱাইছোঁ, খুব বেনাৰ লাগি আছে চবতে, ৱাহ। এতিয়া কথাটো হ'ল কি, ট্ৰেইন আহিবলৈ কিছু সময় বাকী আছে, গতিকে মই ভাবিছোঁ কিবা এটা খাই লওঁ, কাৰণ ট্ৰেইনৰ খোৱাবোৰ ইমান এটা ভাল নহয়, গতিকে বাহিৰতেই পনীৰ আৰু ৰুটি খাই লওঁ। আৰু ফাইনেলি সেই ষ্টেচন পালোঁ, মানে অলপ ঘূৰি আহিবলগীয়া হ'ল, কিয় পল্টন বজাৰ ছাইডৰ গেটটো অফ আছে কৰোণাৰ কাৰণে, আকৌ তাত নামি আকৌ এনেকৈ ঘূৰি আহিবলগীয়া হ'ল, এপাক এপাক ঘূৰি আহিলোঁ। আৰু ঘূৰি আহি এতিয়া মানে এক নম্বৰ গেটটো পালোঁ, চেক কৰিম, কাৰণ মোৰ ৱেইটিং লিষ্টত আছিলে, বাকীখিনি চেক কৰি লওঁ। আৰু কিছু সময় মই অপেক্ষা কৰিবলগীয়া হ'ল, অপেক্ষা কৰাৰ অন্তত আহি গ'ল হাওৰা ডিব্ৰুগড় স্পেচিয়েল, এই বিশেষ ট্ৰেইনখন যিখনত মই যাম। কথাটো হ'ল কি, মোৰ মানে কনফাৰ্ম হোৱা নাছিল, তাৰপিছত টি টি আহিলে, তেতিয়া কনফাৰ্ম কৰিলে, এতিয়া মোৰ 22 নম্বৰ ছিট, আৰু এতিয়া 22 নম্বৰলৈকে গৈ আছোঁ, উপায়টো নাই, মানে এনেই বহি আছিলোঁ টি টি অহালৈকে, গতিকে এতিয়া 22 নম্বৰলৈকে গৈ আছোঁ। মোৰ মনে জানা কব খোজে তোমাৰ কথা, ৰাতি সপোনতে আহি কিয় আমনি কৰা, মনে মনে তুমি আহি নহওক। ওপৰৰ ছিট আছিলে আৰু ওপৰৰ ছিট লৈ লৈছোঁ এতিয়া, আৰু অকণমান শুই শুই যাম, মানে এডিটিঙৰ কাম আছে, এডিটিঙৰ কাম কৰিম এতিয়া। মনে সৰু হৃদয় সৰু মন হাসি রাখিছোঁ তোমালে, দিনতে আহিছিলোঁ, এতিয়া ৰাতি হ'ল আৰু লংকা পালোহি, লংকা মই গমেই পোৱা নাছিলোঁ। মোৰ ভাই নিপু একদম ভাল বন্ধু, আৰু নিপুৱে সদায় মোৰ টিকেটবিলাক কাটি দিয়ে, মই যেতিয়া মানে পইচাটো মই দিওঁ, মানে সেইটো কথা কোৱা নাই, কিন্তু টিকেটটো সি কাটি দিয়ে অনলাইনত। আৰু কি হয়, সি মোক কৈছে যে তই লংকা পালি, মইতো শুই আছিলোঁ, মই গমেই পোৱা নাই।
ফাইনেলি আহি পাই গলো সৰুপথাৰ ষ্টেচন আৰু সৰুপথাৰত নামি দিছোঁ। আৰু এতিয়া মোৰ একদম এজন ভাল বন্ধুৰ ঘৰ ইয়াতে সৰুপথাৰত, এয়া হৈছে দেৱাশিষ গৌতম। আৰু দেৱাশিষ গৌতম আহি আছে, আজি তাৰ ঘৰলৈ যাম, এতিয়া লগ পাম তাক। এতিয়া নিয়ম মতে কৰোণা টেষ্টটো কৰি লওঁ, কৰি লৈ পেলাই আহে তাত সোমোৱা কৰিম। মানে ট্ৰেইনত অহা যিমান যাত্ৰী আহে, ইয়াত ষ্টেচনত যিমান মানুহ ৰখে, সকলোৰে কৰোণা টেষ্ট কৰা হয়, তাৰপিছতহে ডিষ্ট্ৰিক্টত এণ্ট্ৰি হয়। খুব ভাল ব্যৱস্থা। কেনেকুৱা লাগিছে এতিয়া? মানে আগতেও কৰিছোঁ, কিন্তু এটা কথা ভাল লাগিছে যে বিভিন্ন ঠাইৰ পৰা মানুহবিলাক আহেতো, ইয়াত এইটো ব্যৱস্থা কৰাৰ কাৰণে খুব ভাল হৈছে, ভাল লাগিছে মানে। তো আহি পালোঁ আৰু এইফালে কট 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 আৰু আমি পোহৰত যাব লাগিব, আন্ধাৰ হৈছে। আৰু এইফালে আছে দেৱাশিষ গৌতম, আমাৰ সৰু পথাৰৰ বিখ্যাত মানুহজন, একালৰ সতীৰ্থ। কাইলৈ যাম, বাকী কাইলৈ আপোনালোকে গম পাব নিৰুৎপল চলিহা চেনেলত সকলোবিলাক আহি থাকিব। আৰু আজি এই মানে ভিডিঅ'টো বা এই চেনেলটোত মই গোটেই জাৰ্ণিটো দেখুৱালো আপোনালোকক, কেনেকে আহিলো কি আহিলো। আৰু এইটো ভিডিঅ'ৰ পৰা আমি দুয়োজনে বিদায় লৈছো, ধন্যবাদ। বাকিখিনি নিৰুৎপল চলিহাত চাই থাকিব, এতিয়া আন্ধাৰৰ ভিতৰত আমি সোমাই যাম। বাই বাই।